নলবাৰী পল্লা সংযোগী পথত এই পথটো সদায় ব্যস্ত পথ আৰু এই পথটোৰে বিভিন্ন বিধায়ক মন্ত্ৰী মহোদয় আহি থাকে। ইপিনে আছে কৃষ্ণগড় সেৱাশ্ৰম আৰু কা শিল্পনগৰী সৰ্থেবাৰী। প্ৰতিটো ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে অহৰহভাৱে গাড়ী চলি থাকে আৰু এই পথটোৰ আজি দুৰৱস্থা আমাৰ সতীৰ্থ দেখুৱাব। সতীৰ্থক দেখুৱাই অনুৰোধ জনাইছোঁ, এই যিখন পকী দলং, এই পকী দলংখন আজিৰ পৰা 8-10 বছৰ আগত নিৰ্মাণ কৰা হৈছিল। 8-10 বছৰ আগত নিৰ্মাণ কৰাৰ পিছতেই এই যিখন দলঙৰ ওপৰত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, ইয়াৰে যিবোৰ লোহাৰ ৰদ, সেই ৰদবোৰ ওলাই গৈছে আৰু যাৰ ফলত এতিয়া বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈ আছে। আৰু ইতিমধ্যে আজি 3-4 দিন আগত মাত্ৰ জাইকাৰ যি দুৰ্ঘটনা, এই দুৰ্ঘটনাৰ পিছত এতিয়া আকৌ ইয়াত সম্ভাৱনাই প্ৰকট হৈ পৰিছে আৰু এই পথটোৰ 2টি প্ৰকাণ্ড গাঁত মই সতীৰ্থক দেখুৱাই অনুৰোধ জনাইছোঁ আৰু ইয়াৰে স্থানীয় ৰাইজে যে ওলাই আহিছে এই পথটোৰ। গতিকে এই পথটো যদি অতি সোনকালে নিৰ্মাণ নকৰে তেতিয়াহ'লে হয়তো গণেশগুৰিৰ নিচিনা ঘটনা সম্ভাৱনাই প্ৰকট হৈ পৰিছে। আৰু এই ক্ষেত্ৰত আমাৰ স্থানীয় এগৰাকী ব্যৱসায়ী আছে, মই তেখেতৰ মনৰ কথা বুজিলাম। দাদা আপুনি কি কয়? মই মানে ৰাস্তাটোতো এইটো নলবাৰীৰ পৰা সৰ্থেবাৰীলৈকে পলা ৰোড বুলি কয়, এইটো এই ৰাস্তাটোতে তাৰমানে এখনেই দলং, পকী দলং, কিন্তু চৰকাৰে সেইখন দলঙে মানে মেৰামতি কৰিব পৰা নাই। আজি কিমান গোটা আহি গৈছে, যোৱাবছৰ বানপানীৰ সময়ত খান্দি খান্দি একদম ৰাস্তাই একদম বেয়া কৰি দিছে। গতিকে দু চাইডতে ৰাস্তাৰ দলংখনটো ভাঙিছে আৰু ৰাস্তাৰ দু চাইডত দেখি বহুত বিৰাট প্ৰকাণ্ড প্ৰকাণ্ড গাঁত হৈছে, তাতে বহুত কেইখন গাড়ীও পৰিছে। গতিকে চৰকাৰ যদি অনুষ্ঠিত পালে যদি ব্যৱস্থা নলয় দেখা নিদিয়ে, মানে দেখিছে যদিও কাম নকৰে একো। এতিয়া কথা হ'ল কি, এতিয়া সেইখিনি যদি সোনকালে মেৰামতি নকৰে এনেহ'লে আৰু দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা বেছি আছে। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে লোক নিৰ্মাণ বিভাগৰ যি বিষয়া কৰ্মচাৰী, তেওঁলোকৰ যি চকু মুদা যি ভাও, তেওঁলোকে একমাত্ৰ দৰমহাটো বহন কৰি আহিছে। আৰু এই ক্ষেত্ৰত আন এগৰাকী ব্যক্তি আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। দাদা আপুনি কি কয় এই ক্ষেত্ৰত? 3দিন আগত গণেশগুৰিত ঘটনা ঘটিছিল এনেকুৱা? হয়, এই তেনেকুৱা গাঁতৰ কাৰণে 3দিন আগত গণেশগুৰিত এটা দুৰ্ঘটনা ঘটিলে, যাৰ কাৰণে এজন শিক্ষাৰ্থী, পঢ়ি থকা শিক্ষাৰ্থী এজনৰ পালেগৈ। এই নলবাৰী, পশ্চিম নলবাৰী অঞ্চলৰ এইটো যি নলবাৰীৰ পৰা সৰ্থেবাৰীলৈকে যোৱা পথ, আপোনালোকে দেখিছেই যে ইয়াত দুখন দলং, এখন অলপ আগত আছে আৰু এইখন, এইখিনি। কিন্তু এই পথেৰে আমাৰ কেন্দ্ৰীয় মন্ত্ৰী শ্ৰী সৰ্বানন্দ ডাঙৰীয়া আহি থাকে এই নহত্ৰ আশ্ৰমলৈকে। কিন্তু তেখেতেও দেখিছে, তথাপিতো নেদেখাৰ ভাও ধৰি কিনে এইটোত কোনোদিনে মানে চকু দিয়া নাই। আজি 10-12 বছৰ আগত এই দলংখন নিৰ্মাণ হৈছে, নিৰ্মাণ হোৱাৰ পিছত কেইবছৰমান পিছতে মানে দলংখনৰ এই ক্ষয়প্ৰাপ্ত অৱস্থা হৈছে। আপোনালোকে দেখিছে গাঁত দুটা, 2-3টা প্ৰকাণ্ড ডাঙৰ গাঁত আছে। কেইদিনমান আগত মানে 4-চকীয়া বাহন এখন সেই গাঁতটোৰে মানে সোমাই গৈছে। তাৰপিছত আমাৰ স্থানীয় লোকে কি আছিল ধৰি কিনে গাড়ীখন উঠাব লগা হৈছে। তাৰ ওপৰত বহুত ধৰণৰ দুৰ্ঘটনা হৈছে, ইয়াত বাইক এক্সিডেণ্ট বা চাইকেল আৰোহীও ইয়াৰ এই মাজেৰে সোমাই গৈছে। গতিকে এই ক্ষেত্ৰত চৰকাৰৰ সদস্য আমি একান্তমতে কামনা কৰিছোঁ। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে এই পথটোৰে কামৰূপ কলেজ, নলবাৰী কলেজ, মানে কৃষ্ণগড় সেৱাশ্ৰম, ইয়ালৈকে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াৰে যি আমাৰ জনপ্ৰতিনিধি চন্দ্ৰমোহন পাটোৱাৰী অহা যোৱা কৰে, তাৰ পিছতো আজি এই এনেকুৱা পৰ্যায় কিয় পাইছে তাক লৈ এগৰাকী কৃষকো ক'ব। আপুনি কি কয় পথটোক লৈ? মইতো দেখাত যেনেকুৱা হৈ আছে এতিয়া আমি ভাল দেখা নাই, কিন্তু এই দলংখন মানে যেনেকুৱা দেখিছোঁ এই অৱস্থাখিনি বেয়া লগা হৈছে আৰু বহুতো দুৰ্ঘটনা হৈ আছে। গতিকে মোৰ ক'ব লগা এইখিনিয়ে, গতিকে ভাল কৰি দিয়ে নহ'ল কাৰণে। হয়, এই স্থানীয় ৰাইজে অতি সোনকালে মেৰামতি কৰাৰ কাৰণে আবেদন জনাইছে লোক নিৰ্মাণ বিভাগ তথা জনপ্ৰতিনিধিক। যদি এই নিৰ্মাণটো অতি সোনকালে নকৰে তেতিয়া হয়তো গণেশগুৰিৰ নিচিনা দুৰ্ঘটনাই সম্ভাৱনাই প্ৰকট হৈ পৰিব।